গোলাঘাট জেলার নুমলীগড় পৰা উজনি অসমলৈ নির্মাণ হৈ থকা চাৰিলেনযুক্ত পথত ব্যাপক বিসংগতি। খুমটাই রাজচক্রর অন্তর্গত বাদলিপাৰত চাৰিলেনযুক্ত পথটোৰ নির্মাণত বিসংগতি হোৱাৰ বাবে এজাক বৰষুণ দিলেই বিভিন্ন গাড়ী দুর্ঘটনাত পতিত হয়। NHIDCLৰ নিৰীক্ষণত থকা চাৰিলেনযুক্ত পথটোৰ নির্মাণৰ দায়িত্ব লাভ কৰিছিল HCCA। চাৰিলেনযুক্ত পথটোৰ নির্মাণত ব্যৱহাৰ কৰা বিটমিনত তেলেতিয়া পদার্থ মিহলি হৈ থকাত বৰষুণ দিলেই বাদলিপাৰ আৰু ৰঙামাটিৰ মাজৰ পথছোৱা পিছল হৈ পৰে, যাৰ ফলত দুর্ঘটনা সংঘটিত হৈ থাকে। আজি দি থকা বৰষুণৰ ফলত এখন বিলাসী বাহন দুর্ঘটনাত পতিত হৈ কাষৰ দ হাৱাত সোমাই পৰে। এই দুর্ঘটনাত কথমপি প্রাণ রক্ষা পড়ে চালকসহ চারি আরোহীর। ঘটনাস্থলীত দেরগাঁও যানবাহন আরক্ষী উপস্থিত হয়ে আহতসকলক উদ্ধার করে দেরগাঁও চিকিৎসালয়লৈ প্রেরণ করে। যোৱা এটা সপ্তাহত একেটা স্থানতে এটি চতুর্থটো পথ দুর্ঘটনা। কিন্তু 37নং রাষ্ট্রীয় ঘাইপথ নির্মাণত বিসংগতিপূর্ণ নির্মাণের কথা সংবাদ মাধ্যমত সবিস্তারে প্রকাশ পোৱাৰ পাছতো পথছোৱা বিসংগতি নির্মূল করার ক্ষেত্রত কোনো গুরুত্ব প্রদান করা নাই গোলাঘাট জেলা প্রশাসন কিংবা পথ নির্মাণ সংস্থা HCCA। দুর্ঘটনাগ্রস্ত হয়েছে মানে বোকাখাটৰ পৰা আহি আছিলে এখন কাৰ, এখন কাৰখনত প্ৰায় মানুহ পাঁচজনমান আছিলে। পাঁচজন একদম হেৰি গাড়ী সৈতে পানী তলত পৰি গ'ল আৰু পানী তলৰ পৰা মানুহে দিবা হৈছে। গতিকে বৰ্তমান মানুহকেইজনে জখম পাইছে আৰু জখমীকেইজনক ততাতৈয়াকৈ হস্পিটেল, চাৰিজন আহত হৈছে, হয় চাৰিজন আহত হৈছে, এজনে অলপ সুখ পাই যাব, তেওঁলোকক যোৰহাটলৈ পঠিয়াব, মানে মই দেৰগাঁৱৰ থাৰ্ডিবেটত পঠাই দিয়া হৈছে। আৰু এতিয়া বৰ্তমান গাড়ীখন তোলাব পৰা নাই, কেলৈ মই কেনখন আনিব পৰা কাৰণে নাই, কাৰণে তোলাব পৰা নাই, কেন আহি আছে আৰু মই গাড়ীখন উঠাই লৈ যাম। খুমটাৰ পৰা বাবুল গগৈ, ৰিপৰ্ট নিউজ নেক্সট।